ana gitere jurere y a la vergere pronoyor subi akana monore jumon burro mone burron murru sokur bajare kuana murru monjusna didar hasana tumi murru monjusna didar hasana Welcome back to my channel. Akha kon apnalu kokolu bhale ase. Aji ami eria gale ailu. E phale. Aru video tu sai daga mure kole ke. Aru aji moi goisilu Nazira, Nazira pa ahilu. To hetia himolugri bahar ghor humalu. Eya poali tu gorod asu. Chuku chuku. Get kon e scooty ase. Ki hoy? Mom, Ki koisa? Oh. Ah. Are you going to eat? For you, Dali. For you, Dali. For you, Dali. For you, Mobile lage, need do.
এতিয়া আমি ভাত খাই লওঁ। অনুয়ে বনোৱা বহুত দিন খোৱা নাই, মই খাওঁ পিছে ঘৰত। মই ভয় খাম বুলি ভাবোঁতে আহিয়ে গলা যে। ককা আছে, আমি ভাত খাই মেলি আহি আছো এতিয়া এয়া ঘৰলৈ। একদম মানে টোপনি ধৰি আহিছে। আহি পাই গ'লোঁ আৰু মুখাচু ধুই আহিলোঁ। মই এটা বস্তু দেখাওঁ আপোনালোকক, মই গিফ্ট পাই আনিলোঁ। এটা বস্তু দেখাম, এইটো আচাৰ, আচাৰ দি পঠিয়ালে। আৰু ভিনদেউয়ে মোক এটা গিফ্ট দিলে, চাব দেই, এটা গিফ্ট দিলে ভিন, এইটো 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 হ'ল ভিডিঅ' বনাবলৈ দিছে ষ্টিক, এনেকৈ লৈ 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 এইটো কপি থাকে যে, সেইকাৰণে এডাল ভিনদেউয়ে গিফ্ট দিলে ভিডিঅ' বনাবলৈ। এতিয়া এইডালে দি বনাম, মজা লাগিব এইডাল। এতিয়া মই এনেকৈ এইডালত লৈ লৈ ভিডিঅ' বনাব পাৰিম, ভাল লাগিছে। থেংক ইউ বিন্দু, ভাল বস্তু এটা দিলে মোক আজি, সেইকাৰণে ভাল লাগি গৈছে মনটো। আৰু এইডালেদি এতিয়া মই ভিডিঅ' বনাম, এইডালেদি বনাম। মই মানে নাজিৰা পৰা আহি শুই দিলি, শুই শুই পেলাই মই এতিয়া উঠিছোঁহে, 3 ঘণ্টামান হ'লোঁ আজি উঠি। মই এতিয়া চাহ তাহ খালোঁ, চাহ খাই ভাবিলোঁ ভিডিঅ'টো শেষ কৰি লওঁ। আৰু মই এতিয়া ভিডিঅ' কৰি আছোঁ ভিন্দু এতিয়া ষ্টিকডালেদি। থেংক ইউ ভিন্দু, থেংক ইউ। আৰু বহুত ভাল লাগিছে কৰি, আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰি থৈ যাবলৈ নাপাহৰিব। আৰু লগতে মোৰ চেনেলটোত যদি নতুন হয় তো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব। চাইজিলে বাই, আকৌ লগ পাই যাবা নতুন ভিডিঅ'ত।